খুলুম্পা ফ্ৰেণ্ডছ সকল প্ৰীতি চাইডিয়ালৈ স্বাগতম জনাইছোঁ আৰু বিহুৰ সকলোকে শুভেচ্ছা থাকিল। আৰু বিহু দিবাৰি তেনেকৈ পিঠা লাৰু বেছি বনোৱা নহ'ল, কিন্তু তথাপিও অলপমান ভিডিঅ' বনালোঁ। তেনেহ'লে ভিডিঅ'টো পলম নকৰি আমি ষ্টাৰ্ট কৰোঁগৈ। আৰু আজিৰ ভিডিঅ'টোতে মই দেখাম আমাৰ বড়োসকলৰ ট্ৰেডিশ্যনেল ডান্স যিয়ে সকলোৱে ভাল পায়। তেনেহ'লে ভিডিঅ'টো পলম নকৰি আমি সকলোৱে একেলগে চাওঁগৈ ব'লক। Oh!
বিজয়ের মর্ম লুকোচ্ছে।